শনিবাৰে মহানগৰীৰ ঐতিহ্যমণ্ডিত মহাৰাণা ক্লাবে সম্পূৰ্ণ কৰিলে 111 বছৰ। ৰাজ্য তথা দেশৰেই আগশাৰীৰ ক্ৰীড়া অনুষ্ঠান মহাৰাণা ক্লাবৰ প্ৰতিষ্ঠা দিৱসৰ সৈতে সংগতি ৰাখি পুৱাই মহানগৰীৰ ৰাজপথত উলিওৱা হ'ল এক চাইকেল ৰেলী। মহিলা সবলীকৰণৰ উদ্দেশ্য আগত ৰাখি আয়োজন কৰা এই ৰেলীৰ নাম ৱাও চাইক্লথন, অৰ্থাৎ উইমেন অন হুইলছ। এই চাইকেল ৰেলীৰ ফ্লেগ অফ কৰিলে অসমৰ ফাৰ্ষ্ট লেডী প্ৰেমমুখী আৰু প্ৰাইডিষ্ট এণ্টাৰটেইনমেণ্টৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক ৰিণিকী ভূঞা শৰ্মাই। কণ কণ শিক্ষাৰ্থীৰ পৰা আৰম্ভ কৰি বিভিন্নজনে অংশ ল'লে এই ৱাও চাইক্লথনত। এই অনুষ্ঠানত অসমৰ ফাৰ্ষ্ট লেডী প্ৰেমমুখীয়ে ঐতিহ্যমণ্ডিত মহাৰাণা ক্লাবক শুভকামনা জনালে। মে মহাৰাণা ক্লাব কে অৰ্গেনাইজাৰ্ছ কো বহুত বহুত মুবাৰক দিতি হওঁ, জিনহনে ইতনা প্ৰয়াস কৰকে ইছে কণ্টিনিউ ৰখা, আৰু মে উইছ কৰতি হওঁ কি ইয়ে অৰ হমেশা কে লিয়ে ইয়ে বনাই ৰখে, তাকি যুৱা পিঢ়ি মে ইয়ে ভাৱনা বনি ৰহে কি স্পৰ্টছ মে আগে আনা হে, হেল্থ কা ধ্যান ৰখনা হে, আৰু যো কি বহুত আজ কে এনভাইৰনমেণ্ট কে লিয়ে জৰুৰী হে। ইফালে মহাৰাণা ক্লাবৰ উজ্জ্বল ভৱিষ্যৎ কামনা কৰি প্ৰাইডিষ্ট এণ্টাৰটেইনমেণ্টৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক ৰিণিকী ভূঞা শৰ্মাৰ মন্তব্য, মহাৰাণা ক্লাবৰ এয়া এক প্ৰশংসনীয় পদক্ষেপ, কাৰণ স্বাস্থ্যই পৰম ধন। এইটো এটা খুব সুন্দৰ পদক্ষেপ লৈছে, এণ্ড স্পেচিয়েলি উইমেনছ যিটো চাইক্লথন আজি অৰ্গেনাইজ কৰিছে, হেল্থ ইজ দ্য ফাইনেল ইনভেষ্টমেণ্ট অন এ হিউমেন বডি। চ' আজি মহাৰাণা ক্লাব অন 111th ইয়াৰ বাৰ্থ এনিভাৰ্চাৰীত, চ' এইটো এটা পদক্ষেপ তাহাঁতি কণ্টিনিউ কৰি থাকক, উজ্জ্বল ভৱিষ্যত কামনা কৰিছোঁ, এণ্ড উইছ দে কিপ অন ডুইং সাম মোৰ বিউটিফুল ইভেণ্টছ লাইক দিছ। মহাৰাণা ক্লাবৰ প্ৰতিষ্ঠা দিৱসৰ সৈতে সংগতি ৰাখি অনুষ্ঠিত কৰা ৱাও চাইক্লথন অনুষ্ঠানৰ আৰম্ভণিতেই সম্বৰ্ধনা জনোৱা হ'ল বিভিন্নজনক। কেমেৰা পাৰ্চন দেৱাংগৰ সৈতে পাৰ্থপ্ৰতিম ঠাকুৰীয়া, নিউজ লাইভ, গুৱাহাটী।